আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। ঘৰখন যদি ঘৰ কৰি ৰাখিবলৈ মন আছে তেনেহ'লে তোৰ ঘৰত থকাজনীকো বেছি ওপৰলৈ উঠিবলৈ নিদিবি। ওপৰলৈ উঠোৱা কথা নহয় অ, তাই এতিয়া প্ৰেগনেণ্ট, মই তোক কৈছোৱেই। সেইটোতো ভালে হৈছে, এতিয়া অন্ততঃ তই প্ৰকাশৰ হতুৱাই ৰেখাই আমাৰ ওপৰত কৰা কমপ্লেইণ্টবোৰ উঠাই ল'বলৈ ক। সিহঁতে যদি নিজৰ ভনীয়েকৰ ভাল হোৱাটো বিচাৰে সেইটো কৰিবলৈ বাধ্য হ'ব। তই কি কথা কৈছ? পুলিচ আহিলে মই ঘৰত নাই বুলি ক'বা? এইদৰে ফাঁকি দি আৰু কিমান দিন সাৰি থাকিম বুলি ভাবিছা? তোমাক মই যি ক'বলৈ কৈছোঁ সেইটো ক'বা, আৰু যদি নকওঁ? তাৰমানে তুমি নিজে নিজৰ ল'ৰাটোক পুলিচৰ হাতত গতাই দিবা? প্ৰয়োজন হ'লে তাক এই মুহূৰ্তত মই আপোনাৰ ল'ৰা ৰাজক এৰেষ্ট কৰিবলৈ বাধ্য। কিয় এৰেষ্ট কৰিব তাক? কি কৰিলে সি? সেই কথা মোতকৈ ভালকৈ আপুনিহে জানিব। মই মাত্ৰ এইটো কথাই জানো, এই মুহূৰ্তত যদি মই ৰাজক এৰেষ্ট নকৰোঁ মিডিয়া জকি যাব আৰু তেতিয়া বিপদ আপোনাৰহে হ'ব। আপুনি মোক ইনচাল্ট কৰিছে, আপোনাৰ সংসাৰৰ কথা আপুনি পাহৰিলে? কি কৰিম মই একো ভাবি পোৱা নাই। এটাৰ পিছত এটাকৈ সকলো ফালৰ পৰা বিপদে মোক আৱৰি ধৰিছে। আচলতে তোৰ ওপৰত ভৰসা কৰিয়ে মোৰ ভুল হ'ল। মই কি কৰিলোঁ? কি কৰা নাই তই? হা, নিজকে এবাৰ সুধিছাচোন। প্ৰতিটো কামতে অভাৰ স্মাৰ্ট দেখুৱাবলৈ যোৱাটো মূৰ্খামি, আৰু তোৰ এই মূৰ্খামিৰ ফল হ'ল এই মই সকলোবোৰ প্লেন মতে কৰিছিলোঁ। কিন্তু যদি প্লেন মতে কৰিছিলি তেনেহ'লে পুলিচে তোক এৰেষ্ট কৰিব লগা হ'ল কিয়? জান কিমান ৰিস্ক লৈ মই তোক জামিনত উলিয়াই আনিছোঁ। কেছটো বৰ বেয়া হৈ গ'ল, এই মিডিয়াই চব খেলি মেলি লগাই পেলালে। তুমি সেইবোৰৰ মুখবোৰ কিবাকে বন্ধ কৰিব নোৱাৰানে? কথাটো তই ভবাৰ দৰে ইমান সহজ হৈ থকা নাই, আৰু তাতোকৈ বেছি জটিল কৰি পেলাইছ তই। মই তই তোৰ কাৰণে আজি মই ইমান বেয়াকৈ ফুচি আছো। নহ'লে এই দেৱানন্দ কাকতি কোনোবাই চেলেঞ্জ কৰিবলৈ সাহস কৰিব পাৰিলেহেঁতেন নেকি? কি দৰকাৰ হৈছিল তালৈ গৈ তোৰ মুখ উলিয়াবলৈ? নহয় মানে মই অলপমান থাক, তোৰ গাত দুখ নাথাকিলে তাই এনেই তোৰ ওপৰত ৰেপ কেছ জাপি দিয়ে নেকি? প্ৰত্যেকটো কাম কৰাৰ আগতে তোৰ এই মগজটো অলপ খটুৱাবলৈ চাবি। তাই এইবোৰ মিছা কথা কৈছে, আমাক ফচাবলৈ কৈছে। তাইক মই একো কৰিব নালাগে, চুপচাপ ঘৰৰ ভিতৰত সোমাই থাক, যি কৰিব লাগে মই কৰিম। এনেই প্ৰব্লেমবোৰ ক্ৰিয়েট কৰি মোৰ মূৰটো গৰম কৰি নল'বি। কিন্তু তুমি অকলে? মই অকলেই তহঁত দহটাৰ সমান, কিবা এটা কৰিব লাগিব। এতিয়াও এটা উপায় আছে। কি? জেমছে যাতে কোনো কাৰণতে ৰেখাৰ হৈ ৰাজসাক্ষী দিব নোৱাৰে তাৰ ব্যৱস্থা কৰিব লাগিব, নহ'লে বেয়াকৈ মুখ থাকি চাখাব লাগিব। তুমি চিন্তা নকৰিবা পাপা, মই তাক কিবা এটা কৰি মেনেজ কৰিবলৈ চেষ্টা কৰিম। সেয়াও ইমান সহজ নহ'ব, কিন্তু যিকোনো প্ৰকাৰে তাক আমি বিচাৰি উলিয়াবই লাগিব। এই দেৱানন্দ কাকতি ইমান সহজে কাৰো ওচৰত হাৰ মানিব নোৱাৰে। কোনোতো কাম আজিকালি ভবামতে নোহোৱা হৈছে, কি যে কৰিম নহয়। এইবোৰ চব তই নিজে নিজে কৰি লোৱা? কি? এইবোৰ মই কৰিছো, মই। অ মা, মা কি হলো? ইমান উঠাটো খাই আহিছো যে। এটা ডাঙৰ কথা। ডাঙৰ কথা? ৰেখা বাহঁতৰ ঘৰত কোনোবা নিউজ চেনেলৰ মানুহ আহিছে। কি? অ, মই নিজে দেখিছো। ৰবাচোন, মই দাদাক খবৰটো দিওঁগৈ। অ যা যা। দাদা, ও দাদা, এইজনীৰ বা কি হল? ইমান চিঞৰি চিঞৰি মাতিছে যে। এটা ডাঙৰ কথা হল। কি? ৰেখা বাহঁতৰ ঘৰলৈ কোনোবা নিউজ চেনেলৰ মানুহ আহিছে। কি? ও বিদ্যা হব, মই নিজে দেখিছো। হল, এতিয়াবা আকৌ কি নতুন সমস্যাৰ সৃষ্টি হয়? পাবো,
বলছোন আমি দুইটাই তালে যাও। অম্বুল তই প্রকাশক জনাই দিবি। প্রকাশ দা দেখুন অলরেডি আহিছে। এই নিউজ চ্যানেলৰ মানুহখিনি বা কিয় আহিছে ময়ো গৈ এবাৰ চাই আহোঁ। রেখা ওই রেখা কি হল খুড়া এফালে আসুন। কি যে ঘটনাবোৰ ঘটিবলৈ লৈছে নহয় একো ধৰিবই পৰা নাই। কি হলনো কিমান হুলস্থুল কৰিছা যে? হুলস্থুল নকৰি কৰিবি কি? বাহিৰত প্ৰেছৰ মানুহ আহিছে কিবা বোলে নিউজ কৰিব তোক বিচাৰিছে। কি অঁ কি যে হ'ব নহয় একো ধৰিবই পৰা নাই। এনে ইমানবোৰ শত্ৰুৱে আমাক আগুৰিয়ে আছে আকৌ যদি এইবোৰ কৰিলে কিবা সমস্যাৰ সৃষ্টি হৈ যায়। বচন ৰবা তুমি ইমান চিন্তা নকৰিবা। মোৰ যে ভয়হে হৈছে কোনে বা কি মতলবত এইবোৰ কৰিছে। একো নহয় ৰবা মই কিবা এটা কৰিম। কি কৰিবি তই? এটা কাম কৰ তই নহ'লে আজি নিউজ চিউজ কৰিব নালাগে বুলি মানুহখিনিক পঠাই দিয়ে যা। নাই নাই তেনেকুৱা কৰিলে বেয়াহে হ'ব মানুহবিলাকে ভাবিব আমি কিবা এটা লুকুৱাব বিচাৰিছোঁ। তেন্তে কৰিবি কি? একো নাই যি হয় ভালৰ কাৰণে হয়। সেই সুযোগতে আমি দেউতাৰ আচল কথাবোৰ সকলোৰে সন্মুখত ক'ব পাৰিম। অন্ততঃ মানুহৰ মনত দেউতাৰ প্ৰতি যি ভুল ধাৰণা আছিল সেইবোৰ আঁতৰি যাব। সেইটো হয় কিন্তু কেনেবাকৈ যদি? একো নহয় নিউজ চেনেলৰ আগত যি ক'ব লাগে সেয়া মই ক'ম। তই যি ভাল দেখ তাকে কৰিবি কিন্তু এটা কথা মনত ৰাখিবি ঘৰখনত ঠাই দখল কৰিবলৈ অহা কিছুমান মানুহে যাতে হকে বিহকে কিছুমান কথা কৈ খেলি মেলি লগাই নিদিয়ে। হাজাৰ শপত খেলেও এইবোৰ মানুহৰ কোনো বিশ্বাস নাই সাপৰ পোৱালি সাপেই হয়। ৰ'বাচোন অলপ মনে মনে থাকা। হেৰা এই নিউজ চেনেলৰ মানুহবোৰ আহিছে যে কোনোবাই মাতি পঠিয়াইছে নেকি? মই কেনেকৈ জানিম মাজনী আহি কওঁতেহে মই গম পাইছোঁ। আৰু নিউজ চেনেলৰ মানুহ কোনেও মাতিব নালাগে নহয় কিবা খবৰ পালে নিজে আহি ওলাইহি। এইবোৰ ভাললৈ হৈছে নে কাললৈ হৈছে মই একো ধৰিব পৰা নাই। আকৌ যদি কিবা এটা সমস্যা হয় ময়ো একো ধৰিব পৰা নাই। তুমি কিন্তু বাবাক তালৈ পঠিয়াব নালাগিছিল। মই নাযাবি বুলি ক'লে সি জানো নোযোৱাকৈ থাকিব আৰু সি ঘৰত থাকি নোযোৱাকৈ থাকিলে কথাটো বেয়া হ'ব নহয়। নহয় মানে এই নিউজ চেনেলৰ মানুহবোৰে কাক কেতিয়া কি সোধে একো ঠিক নাই নহয়। একো নহয় দিয়ক সি এতিয়া সৰু ল'ৰা হৈ থকা নাই কাক কেতিয়া কি ক'ব লাগে সি আমাতকৈ ভালকৈ জানে। মই সেইটো কথা কোৱা নাই তাত বা কি পৰিস্থিতি হৈছে কেনেবাকৈ যদি সি হ'ব এতিয়া ইয়াত সেইবোৰ আলোচনা কৰি একো লাভ নাই। কি হৈছে আমি গৈ এবাৰ চাই আহোঁগৈ বোলো। তুমি যোৱাচোন মই গৈ আছো। ঠিক আছে। আচলতে মই দেউতাৰ কেছটো লৈ যুঁজিব খুজিছিলোঁ কিন্তু সিহঁতে ভয় খালে কি জানি মই সিহঁতে পেলোৱা জালৰ ৰহস্য ভেদ কৰোঁ আৰু সিহঁতৰ মুখৰ পৰা মুখা পুৰা তৰাই পেলাওঁ। তাৰমানে আপুনি ক'ব খুজিছে যে আপোনাৰ দেউতাক কোনোবা দুষ্ট চক্ৰই জালত পেলাইছিল আৰু সেই দুষ্ট চক্ৰই আপোনাক অপহৰণ কৰিছিল? হয়। হয় এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ অতদিনে নিৰুদ্দেশ হৈ থকা ৰেখা বৰুৱা বৰ্তমান স্বগৃহত আহি উপস্থিত হৈছেহি। তেওঁ আচলতে নিজ ইচ্ছামতে পলাই গৈছিল নে তেওঁক কোনোবাই অপহৰণ কৰিছিল এই বিষয়ে আমি ৰেখা বৰুৱাৰ পৰা জানিম। কিন্তু এই মুহূৰ্তত আমি জনাই থওঁ যে ৰেখা বৰুৱা নিজ গৃহত উপস্থিত হোৱাৰ লগে লগে সত্যবত বৰুৱাৰ আত্মহত্যাৰ বহু ৰহস্য ফাদিল হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। যিহেতু সত্যবত বৰুৱা এজন চৰকাৰী কৰ্মচাৰী আছিল আৰু ভিজিলেন্সে ৰেগমাৰী হাতেলোতে ধৰা পৰিছিল গতিকে এই বিষয়ে হয়তো ৰেখা বৰুৱাই বহু তথ্য আমাক দিব পাৰিব। কিন্তু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে যুৱ প্ৰজন্মৰ সাৰ্থক কণ্ঠশিল্পী আকাশ চৌধুৰী। আকাশ চৌধুৰীৰ পৰা আমি বহু কথা জানিম। আকাশদা নমস্কাৰ। নমস্কাৰ। প্ৰথমতে আমাৰ চেনেলৰ পৰা আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ আপুনি সুদূৰ মুম্বাইত নিজকে ইমান সুন্দৰভাৱে প্ৰতিষ্ঠা কৰিছে। ধন্যবাদ। যিহেতু সত্যবত বৰুৱা আৰু ৰেখা বৰুৱা ঘটনাৰ লগত প্ৰত্যক্ষভাৱে আপুনি কিছু কিছু জড়িত গতিকে সমগ্ৰ ঘটনাৰ বিষয়ে আপোনাৰ মতামত কি? হয় মই প্ৰত্যক্ষভাৱে এই ঘটনাটোৰ লগত কিছু পৰিমাণে জড়িত। আচলতে গোটেই ঘটনাটোৱে কিছু কমপ্লিকেটেড। প্ৰশাসন ব্যৱস্থাই ইয়াৰ তদন্ত কৰি আছে। মোৰ বিশ্বাস দোষী যিয়ে নহওক অতি সোনকালে ধৰা পৰিব। এজন প্ৰত্যক্ষদৰ্শী হিচাপে সত্যবত বৰুৱাৰ বিষয়ে আপোনাৰ ধাৰণা কি আৰু তেওঁৰ লগত আপোনাৰ সম্পৰ্ক কি? হয় সত্যব্ৰত বৰুৱাৰ পৰিয়ালটোৱে আমাৰ ঘৰত ভাড়াত আছিল। মই বহুত ওচৰৰ পৰা তেওঁলোকক প্ৰত্যক্ষ কৰিছোঁ কিন্তু এটা কথা ভাবি মই আচৰিত হৈছিলোঁ যেতিয়া সত্যব্ৰত বৰুৱাক ঘোষখোৰ বুলি আটক কৰা হৈছিল কাৰণ তেওঁক লগ পোৱা দিন ধৰিয়ে মই এটা কথা দেখিছিলোঁ যে তেওঁ এজন সৎ মানুহ আৰু মই ভাবোঁ আজিৰ যুগত এজন চৰকাৰী চাকৰিয়াল হৈও
নিজের ঘর বনাব নোৱাৰি গোটেই জীবনটো ভাড়া ঘৰত কটোৱা মানুহ এজনৰ ওপৰত খোজখৰ বুলি অভিযোগ কৰা হৈছিল। কেৱল অভিযোগে নহয়, তেওঁক হাতেলোতে ধৰা পেলাইছিল আৰু যাৰ বাবে তেওঁক আটক কৰা হৈছিল। হয়, কিন্তু এই গোটেই ঘটনাটো সন্দেহজনক। তেওঁ সঁচাকৈ ঘোষ লৈছিল নে কোনোবা দুষ্টচক্ৰই তেওঁক জালত পেলাব খুজিছিল আৰু তেওঁ আত্মহত্যা কৰিবলৈ পৰিস্থিতিৰ সৃষ্টি হ'ল কিয়? হয় নিশ্চয়কৈ ৰেখা। হয়, এই মুহূৰ্তত আকাশ, মই আপোনাক ধন্যবাদ জনাইছো। আৰু এয়া কেৱল আকাশৰ প্ৰশ্ন নহয়, এয়া অসমবাসীৰ মুখে মুখে প্ৰশ্ন যে কি কাৰণত সত্যবত বৰুৱা আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। আৰু নিউজ লাইভৰ দৰ্শকক দেখুৱাইছো, এইগৰাকীয়ে ৰেখা যি বিগত বহুদিন ধৰি নিৰুদ্দেশ হৈছিল, আমি তেওঁৰ পৰা বহু কথা জানিব চেষ্টা কৰিম। আপুনি এখন ঘৰৰ পৰা স্বইচ্ছাৰে গুচি গৈছিল নে আপোনাক অপহৰণ কৰা হৈছিল? মই স্বইচ্ছাৰে আঁতৰি যোৱা নাছিলো, মোক কোনোবাই কিডনেপ কৰিছিল। আপোনাক অপহৰণ কৰা হৈছিল? আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং মই নিউজ লাইভৰ দৰ্শকসকলক জনাব বিচাৰিছো যে ৰেখা বৰুৱা স্বইচ্ছাৰে ঘৰৰ পৰা যোৱা নাছিল, তেওঁক অপহৰণ কৰা হৈছিল। কিন্তু কোন এই দুষ্টচক্ৰ, কিহৰ বাবে আপোনাক অপহৰণ কৰা হৈছিল, তেওঁলোক কোন আপুনি ধৰিব পাৰিবনে? আচলতে মই দেউতাৰ কেছটো লৈ যুঁজিব খুজিছিলো, কিন্তু সিহঁতে ভয় খালে। কিজানি মই সিহঁতে পেলোৱা জালৰ ৰহস্য ভেদ কৰোঁ আৰু সিহঁতৰ মুখৰ পৰা মুখাপোৰা তৰাই পেলাওঁ। তাৰমানে আপুনি ক'ব খুজিছে যে আপোনাৰ দেউতাক কোনোবা দুষ্টচক্ৰই জালত পেলাইছিল আৰু সেই দুষ্টচক্ৰই আপোনাক অপহৰণ কৰিছিল? হয়, মোৰ দেউতা সত্যব্ৰত বৰুৱা এগৰাকী আদৰ্শবান ব্যক্তি। ঘোষ খোৱাটো দূৰৰে কথা, তেওঁ কেতিয়াও কোনো অন্যায় অনীতিৰ ওচৰে চপা নাছিল। কাৰোবাৰ স্বাৰ্থৰ বাবে কোনোবাই তেওঁক দোষী সজাইছিল আৰু সেইবোৰ সহ্য কৰিব নোৱাৰি মোৰ দেউতাই আত্মহত্যা কৰিবলৈ বাধ্য হৈছিল। মই কাকো সোধাই নেৰো, মই প্ৰতিশোধ ল'ম। হয়, নিশ্চিতভাৱে দেখিবলৈ পাইছে ৰেখা বুঢ়া যিহেতু যথেষ্ট আৱেগিক হৈ পৰিছে। আমি এখন ঘৰৰ আন এক সদস্য, বিখ্যাত ব্যৱসায়ী দেৱানন্দ কাকতিৰ একমাত্ৰ জীয়ৰী ৰশ্মি কাকতিৰ সৈতে আমি কথা পাতিব চেষ্টা কৰিম। ৰশ্মি কাকতিক অকণমান সময়ৰ কাৰণে কেমেৰাৰ সন্মুখলৈ আহিবলৈ দিব পাৰিব নেকি? আচলতে মোৰ মাৰ গাটো ইমান ভাল নহয়, তেওঁ মাৰ লগতে লাগি আছে। অকণমান সময়ৰ কাৰণে প্লিজ আমাৰ কেমেৰাৰ সন্মুখলৈ আহিব দিব পাৰিব নেকি তেওঁ? ঠিক আছে। হয়, এইখন ঘৰৰে আন এক সদস্য যিহেতু মই কৈছোঁ যে ৰশ্মি কাকতি যি এইখন ঘৰৰ একমাত্ৰ বোৱাৰী, ৰশ্মি কাকতিৰ পৰা আমি বহু কথা সুধিবলগীয়া আছে। ৰশ্মি কাকতি কোন? হয়, এখেত আমি জানিব পাৰিছোঁ আপোনাৰ শাহু অনামিকা বৰুৱা দেৱানন্দ কাকতি অৰ্থাৎ আপোনাৰ ঘৰত আছিলে, কিন্তু ৰেখা আহিয়ে তেওঁক ইয়ালৈ আনিলে আৰু তাৰ লগতে আপুনিও গুচি আহিলে, ইয়াৰ কাৰণটো আমি জানিব পাৰিম নেকি? কাৰণ তেনেকুৱা একো নাই, মায়ে ইয়াতে অকলে অসুবিধা পাব বুলি আমি তেওঁক নি আমাৰ লগতে ৰাখিছিলোঁ। কিন্তু এতিয়া বা মানে ৰেখা বৰুৱা উভতি আহিছে যেতিয়া, তেওঁক আমি ইয়ালৈ লৈ আনিলোঁ। আৰু মোৰ মতে বিয়াৰ পিছত এজনী বোৱাৰী তেওঁৰ স্বামীৰ ঘৰত থকা উচিত, এইখনেই মোৰ আচল ঘৰ, সেয়ে ময়ো মাৰ লগতে ইয়ালৈ গুচি আহিলোঁ। বাৰু, আপোনাৰ শহুৰৰ বিৰুদ্ধে যি অভিযোগ, তেওঁৰ মৃত্যু, ৰেখা বৰুৱাৰ অপহৰণৰ ঘটনা, এই আটাইবোৰ ঘটনাক লৈ আপোনাৰ মতামত কি? মানে আপুনি কি ভাবে, ৰেখা বৰুৱাই কোৱাৰ দৰে এয়া কোনো দুষ্টচক্ৰৰ চক্ৰান্ত নে আন কিবা? যদি ৰেখা বৰুৱাৰ কথাকে সত্য বুলি ভাবুক, তেন্তে কোন এই দুষ্টচক্ৰ? মই এইবোৰ বিশেষ একো নাজানো, মাত্ৰ মোৰ মতে যদি এয়া সঁচাই কোনো দুষ্টচক্ৰৰ কাম, অৰ্থাৎ যি দোষী তেওঁলোকে শাস্তি পাবই লাগিব। হয়, এয়া আছিল বিখ্যাত ব্যৱসায়ী দেৱানন্দ কাকতিৰ জীয়ৰী আৰু সত্যব্ৰত বৰুৱাৰ একমাত্ৰ বোৱাৰীৰ ভাষ্য। গতিকে সমগ্ৰ ঘটনা এতিয়া তদন্তৰ আওতাত। কেমেৰা পাৰ্চন ৰঞ্জন মালাকাৰৰ সৈতে মই ডেভিড বুঢ়াগোহাঁই, নিউজ লাইভ, গুৱাহাটী। ধমকি দিয়া আপুনি মোৰ মুখ বন্ধ কৰিব পাৰে, কিন্তু আৰু এটা কথাও উচ্চাৰণ নকৰিবা। চিনি পোৱা নাই, চাইলুম, মই সকলোকে চাইলুম। এই দেৱানন্দ কাকতিক আঙুলি তলে তাৰ পৰিণাম কি হ'ব পাৰে সিহঁতে এতিয়াও অনুমান কৰিব পৰা নাই। আপোনাৰ এতিয়াও ভয় লগা নাই? ভয় কিহৰ ভয়? এই দেৱানন্দ কাকতি ইমান ভয়াতুৰ নহয়। মই আজি সঁচাকৈ আচৰিত হৈছো, ইমানৰ পিছতো আপোনাৰ গাত কথা লগা নাই। তাৰমানে তুমি কি ক'ব খুজিছা? মই কি ক'ব বিচাৰিছো আপুনি নিশ্চয় বুজিছে।
কারণ আপনি প্রয়োজনতকৈ বেশি ইন্টেলিজেন্ট। তুমি ঠিকই কইছা, মই প্রয়োজনতকৈ বেশি ইন্টেলিজেন্ট আর সেই কারণে আজিলেকে কোনেও মোক নু মেডালই ফালি ফালি করিব পৰা নাই। কিন্তু মনত রাখিব, সঁচা কথা বেশি দিন কোনেও ঢাকি রাখিব নোৱাৰে। তার মানে তুমি মোৰ লগত তর্ক কৰিব খুজিছা নেকি? তর্ক তর্ক করার অধিকার জানো আপনি মোক কেতিয়াবা দিছে? এইখিনি সময় তোমার পৰা মই আৰু এটা কথাও শুনিব নোখোজো। যোৱা, ভিতৰলৈ যোৱা, মোক অলপ শান্তিত থাকিবলৈ দিয়া। শান্তি? আপুনি এতিয়াও শান্তিত থাকিম বুলি ভাবিছে? তুমি যাবানে ইয়াৰ পৰা? যাম, কারণ যার ওসব মোৰ কথাৰ কোনো মূল্যই নাই। তেওঁ কিবা কথা কৈ মিছাই সময় নষ্ট কৰিব লাগে বুলি মই নাভাবোঁ। কিন্তু এটা কথা মই আজি আপোনাক কমেই, ধমকি দিয়া আপুনি মোৰ মুখ বন্ধ কৰিব পাৰে, কিন্তু আৰু এটা কথাও উচ্চাৰণ নকৰিবা। রাজখোয়া কক কক মানে আপনি টিভি চাইছে না? নাই, আরে বাদ দিও হে টিভি, ইহতে আমার একোডাল করব নয়। মই কিন্তু এতিয়ালৈকে চাব পৰা নাই, কিন্তু কেনেবাকে আপনার বা মোৰ নাম ওলাইছে নেকি? শুনিছো আপনার ছোৱালী আপনার রিপোর্টার আগত কথা কৈছে। চাওক রাজখোয়া, মই এনেই বহুত টেনশনত আছো, মিছামিছি এইবোৰ কথা কৈ আপুনি টেনশনত অকল আপুনিয়ে নাই, মোৰো সাংঘাতিক প্রেসার বাঢ়ি গৈছে। চাওক রাজখোয়া, তাই মোৰ ঘৰলৈ আহি মোৰ সন্মুখৰ পৰা মাকৰ লগতে মোৰ ছোৱালীজনীক লগত লৈ গৈছে। মোৰ মেণ্টেল চিটুৱেশ্যন কি হ'ব পাৰে আপুনি নিশ্চয় অনুভৱ কৰিব পাৰিছে। পাৰিছোঁ, আপুনি আপোনাৰ ছোৱালীক বাধা দিব পৰা নাই আৰু মই মোৰ ভাগিনটোক এনেকৈ হ'লে দেখোন। ৰ'ব, মোক অলপ সময় দিয়ক, অলপ ভাবিবলৈ দিয়ক। এই তাই হয়তো এই আকাশ বোলাটোৰ লগ লাগি এইবোৰ কাম কৰিছে। মিডিয়া মাতে, মই ইহঁতক কি কৰোঁ চাই থাকক। আপুনি কিবা কৰি মিডিয়া মেনেজ কৰিব নোৱাৰিনে? এই আকাশ বোলাটো বোলে ডাঙৰ ছিংগাৰ, নিউজ চেনেলবোৰে বেছি ইম্পৰ্টেঞ্চ দিছে। মই চাওঁ কি কৰিব পাৰোঁ, আপুনি বেছি টেনশ্যন নল'ব। দেখা যাওক কি হয়। ৰাজ, ৰাজ কি হ'ল পাপা? তই এটা কাম কৰ, তোৰ লগৰ কেইটাক ইমিডিয়েট মাত আৰু এই আকাশ বোলাটো কোঠাই আন। সেই কুত্তাটোক মই আগতে এবাৰ দম দিছিলোঁ। ৰহ, নালাগে, নহ'লে মিডিয়াই আকৌ এটা বেলেগ ৰূপ দিব পাৰে। জেমছ, ইয়েছ, জেমছেহে যদি কিবা এটা কৰিব পাৰে। যা, মানুহৰ জীৱনত বহুত ধুমুহা আহে, তেনেকুৱা এটা ধুমুহাৰ মই নিজেই সাক্ষী। সি যদি প্ৰকৃততে তোমাৰ লগত তেনেকুৱা কৰিছে, তুমি তাক ত্যাগ নকৰা কিয়? আপুনি কি ক'ব খুজিছে? মই ক'ব খুজিছোঁ, তোমাৰ সন্মুখত এটা দীঘলীয়া জীৱন পৰি আছে, তুমি সৰু ছোৱালী, আপোনালোকেও মোক অকলশৰীয়া কৰিব বিচাৰিছে। পিছে মোৰ মনটো কিয় ভাল লাগি আছে সেই কথাটো তুমি নুসুধিলা যে? ক'লেহে শুনিম। আচলতে কি জানা, মই এক প্ৰকাৰ কথাটো খাটাঙেই কৰি পেলাইছোঁ। আপোনাৰ গাটো হাজৰিকাৰ বেমাৰে লম্ভিলে যেন পাইছোঁ, পিছে খাটাং কৰিলে যে কি? খাটাং কৰিবলৈ আৰু কিটো আছে? মই কথা এবাৰেই কওঁ, এইবোৰ বিয়া চিয়া পতাত মই নাই। কিন্তু আংকলহঁতে দেখোন যি কৰে কৰি থাকিব, সেইবোৰ মই একো নাজানো। তই এতিয়া এনেকুৱা কৰিলে কেনেকৈ হ'ব, কি কৰিব লাগে? মই তুমি এবাৰ তোমাৰ মাহঁতৰ খবৰ লোৱাৰ প্ৰয়োজনীয়তা অনুভৱ নকৰানে? মই তেওঁলোকক তোমাৰ খবৰটো দিছিলোঁ, তেওঁলোকেও যথেষ্ট ভাল পাইছে। ভাবিছোঁ এবাৰ যাম। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।